নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, অৱশেষত নিয়াৰ গোচৰত জামিন লাভ কৰিলে বিধায়ক অখিল গগৈয়ে। দেশৰ উচ্চতম ন্যায়ালয়ে প্ৰদান কৰিলে জামিন, আৰু জামিন পোৱাৰ পিছতেই এই সন্দৰ্ভত অখিল গগৈয়ে মন্তব্য কৰি কয় যে মই এতিয়া মুক্ত, মই এতিয়া চৰকাৰৰ বিৰুদ্ধে আৰু অধিক খৰব হ'ব পাৰিম। অখিল গগৈক নিয়াৰ গোচৰত জামিন প্ৰদান দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ। গোচৰটোৰ বিচাৰ প্ৰক্ৰিয়া শেষ নোহোৱা পৰ্যন্ত অখিল গগৈক জামিন দিয়া হৈছে। নিয়াৰ আদালতৰ ৰায় খাৰিজ কৰিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে, আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সিদ্ধান্তৰ বিৰুদ্ধে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বিধায়ক অখিল গগৈ। আৰু দেশৰ উচ্চতম ন্যায়ালয়ে এই সন্দৰ্ভত শুনানি গ্ৰহণ কৰি অখিল গগৈৰ জামিন মঞ্জুৰ কৰে। পৰৱৰ্তী খবৰ, প্ৰচণ্ড গৰমে দহিছে ৰাজ্য। এপ্ৰিল মাহতে জুন জুলাইৰ দৰে প্ৰচণ্ড গৰমে দহিছে ৰাজ্যবাসীক। ৰাজ্যত বৰ্তমান স্বাভাৱিকতকৈ 6 ডিগ্ৰী বৃদ্ধি পাইছে উত্তাপ, আৰু এই গৰমক লৈ দেশৰ 8খন ৰাজ্যলৈ সতৰ্কবাণী জাৰি ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ। এপ্ৰিল মাহতে জুন জুলাইৰ দৰে প্ৰচণ্ড গৰমে দহিছে ৰাজ্যবাসীক। গুৱাহাটীকে ধৰি ৰাজ্যৰ কেইবাখনো চহৰত তাপমাত্ৰাৰ অভিলেখ। ৰাজ্যত বৰ্তমান স্বাভাৱিকতকৈ 6 ডিগ্ৰী বৃদ্ধি পাইছে উত্তাপ। অসমৰ লগতে দেশৰ কেইবাখনো ৰাজ্যত ভয়াৱহ ৰূপ লৈছে গ্ৰীষ্মপ্ৰবাহে। দেশৰ 8খন ৰাজ্যলৈ গৰমক লৈ জাৰি কৰা হৈছে সতৰ্কবাণী। এই ৰাজ্যকেইখন হৈছে পশ্চিমবংগ, বিহাৰ, অন্ধ্ৰপ্ৰদেশ, পাঞ্জাব, মহাৰাষ্ট্ৰ, উৰিষ্যা, দিল্লী, NCR আৰু হাৰিয়ানাত গ্ৰীষ্মপ্ৰবাহৰ বাবে সতৰ্কতা জাৰি কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, অসমৰ প্ৰাক্তন ৰাজ্যপাল লেফটেনেণ্ট জেনেৰেল অজয় সিঙৰ দেহাৱসান, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শোক প্ৰকাশ। অসমৰ প্ৰাক্তন ৰাজ্যপাল লেফটেনেণ্ট জেনেৰেল অজয় সিঙৰ মঙলবাৰে পুৱা দেহাৱসান ঘটে। 2003ৰ পৰা 2008 চনলৈ অসমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল অজয় সিঙে। আলফাৰ বিৰুদ্ধে অপাৰেশ্যন ৰাইনৰ নেতৃত্ব দিছিল সিঙে। তেওঁ উত্তৰ পূব পৰিষদৰ অধ্যক্ষ আছিল। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰাক্তন ৰাজ্যপালগৰাকীৰ মৃত্যুত শোক প্ৰকাশ কৰাৰ লগতে অসমলৈ আগবঢ়োৱা অৱদানৰ কথা স্মৰণ কৰে। 1934 চনৰ 20 নৱেম্বৰত ৰাজস্থানত জন্মগ্ৰহণ কৰা সিঙে মেয় কলেজ আৰু মাদ্ৰাজ বিশ্ববিদ্যালয়ত অধ্যয়ন কৰে। 1965 আৰু 1971 চনৰ ভাৰত পাকিস্তান যুদ্ধত তেওঁ সক্ৰিয় ভূমিকা পালন কৰিছিল। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত আপোনাৰ বিদ্যুতৰ বিল বেছিকৈ আহিছে নেকি, অথবা বিদ্যুৎ বিলক লৈ আপোনাৰ বিভিন্ন প্ৰশ্ন বা অভিযোগ আছে নেকি? যদি আছে তেন্তে এতিয়াই ফোন কৰক 1912 নম্বৰত। আপোনাৰ বাবে APDCL লৈ আহিছে বিশদ সকাহ। 1912 এই নম্বৰটো আপুনি মনত ৰাখক, আপোনাৰ বাবে পুনৰ এক বৃহৎ সকাহ। আপোনাৰো নিশ্চয় বিদ্যুৎ বিলক লৈ বিভিন্ন প্ৰশ্ন বা অভিযোগ থাকে, এতিয়াৰ পৰা কৰা হ'ব সম্পূৰ্ণ নিকা আৰু স্বচ্ছ বিলিং ব্যৱস্থা। APDCLৰ বিষয়াৰ দ্বাৰা ঠাইতে মিটাৰ পৰীক্ষা কৰিব পাৰিব আপুনি। কেৱল ইমানেই নহয়, মাই বিজুলী এপৰ জৰিয়তে দৈনন্দিন বিদ্যুৎ ব্যৱহাৰ নিৰীক্ষণ কৰিব পাৰিব আপুনি। ইয়াৰ বাবে আপুনি দিব নালাগে অতিৰিক্ত চাৰ্জ। বৰ্তমানৰ শুল্কৰ হাৰ প্ৰযোজ্য এই সুবিধাৰ বাবে। লগতে আপোনালোকে ফেচবুক, টুইটাৰত @APDCLSocial আৰু মেইলযোগে support@APDCL.org আপোনালোকে অভিযোগ দিব পাৰিব। লগতে সংশ্লিষ্ট উপসংমণ্ডলৰ কাৰ্যালয়লৈ গৈ এই সুবিধা ল'ব পাৰিব। এই সন্দৰ্ভত APDCLয়ে প্ৰকাশ কৰিছে বিজ্ঞাপন। পৰৱৰ্তী খবৰ, ভাৰতত জন্ম হোৱা প্ৰতিজন লোকেই হিন্দু, হিন্দু শব্দটোক ধৰ্মৰ সৈতে জড়িত কৰা অনুচিত। এই মন্তব্য কেৰালাৰ ৰাজ্যপাল আৰিফ মহম্মদ খানৰ। ভাৰতত জন্ম হোৱা প্ৰতিজন লোকেই হিন্দু, ভাৰতত বাস কৰা প্ৰতিজন ব্যক্তি যিয়ে এই দেশৰ বায়ু পানী সেৱন কৰে তেওঁ হিন্দু, হিন্দু শব্দটোক ধৰ্মৰ সৈতে জড়িত কৰাটো অনুচিত।
উপহনার পদ্ধতি ভিন্ন হলেও আমি সকলো হিন্দুয়েই। নাগপুরের এক অনুষ্ঠানত এই মন্তব্য কেরালার রাজ্যপাল আরিফ মোহাম্মদর। পরবর্তী খবর, রাজ্যের ঠিকাভিত্তিক কর্মচারীলৈ ভাল খবর। প্রতিটি পরিয়ালে লাভ করব 5 লাখ টাকার আর্থিক সাহায্য, হিমন্ত সরকারের বৃহৎ ঘোষণা। প্রতিটি পরিয়াললৈ 5 লাখ টাকার আর্থিক সাহায্য দিব অসম সরকারে। রাজ্যবাসীলৈ পুনের একটা ভাল খবর দিলে অসম সরকারে। রাজ্য সরকারে আপনালোকক দিব বিত্তীয় সাহায্য। প্রতিটি পরিয়াললৈ এককালীন অর্থ সাহায্য ঘোষণা অসম সরকারের। পঞ্চায়েত আর গ্রাম উন্নয়ন বিভাগের অধীনত এই সুবিধা লাভ করব। মৃত ঠিকাভিত্তিক কর্মচারীর নিকট আত্মীয়লৈ আগবাব এই অনুদান। আপনালোকে লাভ করব 5 লাখ টাকা। প্রথম পর্যায়ত সামরি লওয়া হব 61 মৃত কর্মচারীক, অর্থাৎ এই 61 মৃত কর্মচারীর পরিয়ালক প্রথম অবস্থাত 5 লাখ টাকা দিয়া হব, আর পরবর্তী পর্যায়ত বাকি মৃত কর্মচারী সকলের পরিয়ালক 5 লাখ টাকার আর্থিক সাহায্য দিব অসম সরকারে। পরবর্তী খবর, 400 টকীয় গ্যাসের দাম বাড়ি হলগৈ 1100 টাকা, আর 90 টকীয় খোয়া তেল হলগৈ 214 টাকা লিটার। এইবার চতুর্থ শ্রেণী উত্তীর্ণ রোজার দিনত প্রজার দুঃখর কাহিনী কলে দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে। 400 টকীয় গ্যাসের দাম বাড়ি হলগৈ 1100 টাকা, 71 টকার 97 টকা হলগৈ পেট্রোলের দাম, 57 টকার 90 টকা হলগৈ ডিজেলের দাম, 46 টকীয় গাখীরের প্রতি লিটার হলগৈ 64 টকা, 90 টকীয় খোয়া তেল হলগৈ 214 টকা লিটার। চতুর্থ শ্রেণী উত্তীর্ণ লোকজন হাহনলৈ অহার পাছতেই দেশত দর বৃদ্ধি। দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের মুখত চতুর্থ শ্রেণী উত্তীর্ণ রোজার কাহিনী। চতুর্থ শ্রেণী উত্তীর্ণ রোজার দিনত প্রজার দুর্দশার কাহিনী দাঙি ধরলে অরবিন্দ কেজরিওয়ালে। এই রোজাজন শাসনলৈ অহার পাছতেই হাহাকার লাগিল দেশত। দেশের জনতায় রোজার বিপক্ষে মাত মাতিবলৈ ধরলে, আর রোজাই কলে যিয়ে মর বিষয়ে মাত মাতিব মই তাকেই এরেস্ট করিম। রোজার নামত কার্টুন উলিওয়া কার্টুনিস্টক জেললৈ পঠিয়ালে রোজাই। রোজার বিপক্ষে লিখা সংবাদ মাধ্যমক জেললৈ পঠিয়ালে রোজাই। সাংবাদিক ব্যাপারী উকিল উদ্যোগপতি কাকো সোধাই নেরিলে এইজন রোজাই। কোনো নাম নোলাক এজন রোজাক তীব্র সমালোচনা দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের। পরবর্তী খবর, 30 এপ্রিলত রাজ্যত অনুষ্ঠিত হব বিশেষ টেট পরীক্ষা, আর আজিরেপরা সেবার ওয়েবসাইটত উপলব্ধ হয়েছে এডমিট কার্ড অর্থাৎ প্রবেশ পত্র। 30 এপ্রিলত রাজ্যত অনুষ্ঠিত হব বিশেষ টেট পরীক্ষা, আর আজিরেপরা উপলব্ধ হয়েছে প্রবেশ পত্র অর্থাৎ এডমিট কার্ড। সেবার অফিসিয়াল ওয়েবসাইট সেবা অনলাইন .org যোগে ডাউনলোড করিব পারিব প্রবেশ পত্র। ষষ্ঠ অনুসূচীর অন্তর্ভুক্ত জেলাত অনুষ্ঠিত হব এই বিশেষ টেট পরীক্ষা। অসমের কার্বি আংলং, ডিমা হাসাও, পশ্চিম কার্বি আংলংত অনুষ্ঠিত হব এই টেট পরীক্ষা। লগতে কোকরাঝাড়, বাক্সা, উদালগুড়ি জেলাতে অনুষ্ঠিত হব এই বিশেষ টেট পরীক্ষা।